শিক্ষক নিযুক্তিৰ আবেদনত ভুয়া প্ৰমাণপত্ৰ বহিৰাজ্যৰ প্ৰমাণপত্ৰৰে আবেদন অসমৰ আবেদনকাৰীৰ আবেদন কৰা অধিকাংশৰ বিএড আৰু ডিএলএডৰ চাৰ্টিফিকেট ভুয়া নথি পৰীক্ষণৰ বাবে গেঠেলা মাৰিছে 5550টা পদৰ শিক্ষক নিযুক্তি প্ৰক্ৰিয়াত ৰাজ্যৰ শিক্ষক নিযুক্তিৰ ক্ষেত্ৰত পোহৰলৈ আহিছে আন এক চাঞ্চল্যকৰ তথ্য যোৱা বৰ্ষৰ ডিচেম্বৰ মাহতে 5550টা প্ৰাথমিক শিক্ষক পদৰ বাবে কৰা আবেদনৰ অধিকাংশই ভুৱা প্ৰমাণপত্ৰ বহিৰাজ্যৰ পৰা ডিএলএড আৰু বিএড প্ৰমাণপত্ৰৰে আবেদন পূৰণ কৰাৰ তথ্য লাভ কৰিছে শিক্ষা বিভাগে যাৰ বাবে আবেদন লাভ কৰিও এতিয়াও নিযুক্তিৰ ক্ষেত্ৰত থমকিবলগীয়া হৈছে ৰাজ্য চৰকাৰ আবেদনকাৰীৰ অভিযোগৰ প্ৰতি লক্ষ্য ৰাখি পুনৰ শিক্ষা বিভাগে আৰম্ভ কৰিছে নথিসমূহৰ পৰীক্ষণৰ কাম কাজ নথিসমূহৰ তন্ন তন্নকৈ পৰীক্ষা কৰাৰ বাবে নিযুক্তিৰ ক্ষেত্ৰত পলম হোৱাৰ কথা স্পষ্টকৈ ক'লে শিক্ষামন্ত্ৰী ডক্টৰ ৰণোজ বেগুৱে বহু ভুৱা চাৰ্টিফিকেট আহিছে বিশেষকৈ ডি এল এড বাহিৰৰ পৰা লৈ অনা ডি এল এড গতিকে ডি এল এডৰ চাৰ্টিফিকেটসমূহৰ ভেৰিফিকেশ্যন আমি কি মতে হ'ব কেনেধৰণে কি কথাখিনি চাম এইখিনিৰ কাৰণেও আমি ৰবলগীয়া হ'ল ইয়াৰ এটা এছ অ' পি প্ৰস্তুত হৈছে গতিকে কোনেও ভুৱা চাৰ্টিফিকেট দি পেলাই যাতে এই পৰীক্ষাৰ দেওনাখন পাৰ হ'ব বা এই বাছনিৰ দেওনাখন পাৰ হৈ যাব নোৱাৰে তাৰ কাৰণে আমি ব্যৱস্থা গ্ৰহণ কৰিম ইতিমধ্যে ইয়াৰ ভেৰিফিকেশ্যন প্ৰক্ৰিয়া আৰম্ভ কৰাৰ কাৰণে যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ হৈছে ভৱিষ্যতে নিযুক্তি প্ৰক্ৰিয়াত যাতে আবেদনকাৰীয়ে এনে কাম কৰিব নোৱাৰে তাৰ বাবে শিক্ষকৰ আবেদনৰ ক্ষেত্ৰত এছ অ' পি প্ৰস্তুত কৰিব শিক্ষা বিভাগে এতিয়া প্ৰক্ৰিয়া আৰম্ভ হ'ব আৰু ইয়াৰ এছ অ' পি এখন প্ৰস্তুত হৈছে আৰু যিহেতু প্ৰতিশিলা কাগজ তন্ন তন্নকৈ চাব লাগিব যিহেতু তেওঁলোকে অভিযোগ দিছে যে বহু ভুৱা চাৰ্টিফিকেট আহিছে এতেকে ভেৰিফিকেশ্যনৰ প্ৰক্ৰিয়াটো শ্ল' হোৱাৰ সম্ভাৱনা আছে সেইটো মই আগতীয়াকৈ জনাই দিছো কেমেৰাত সঞ্জয় বৰাৰ সহযোগত হীৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট